হ্যালো, আজি মই আপোনালোকক আমাৰ গাৰ্ডেনখন দেখাম দেখাব ওলাইছোঁ। চাই যাবচোন দেই। এইটো এটা পাত ফুল হয়, মানে একেলগে থেপা থেপিকৈ লগাইছোঁ আৰু দেই। অকণ অকণ জংঘলো হৈ আছে। এইটো মানি প্লেণ্ট, আমাৰ মানি প্লেণ্টটো আকৌ বেলেগ টাইপৰ ন, ডাঙৰ ডাঙৰ একদম। এজোপা দেৱদাৰু নেকি, ওপৰত নিম গছ আছে। ফুল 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 মই কৰা ফুল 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 এইটো ফুলটোৰ নামটো কিবা হালধি ফুল বুলিয়ে কওঁ, হালধি গছৰ টাইপকে। গোলাপ ফুল, এয়া ফুল ফুল এই ফুলটো যে মোৰ বহুত প্ৰিয়, সেইটো এটা প্ৰিয়। তল পিনে সৰু সৰু নাৰ্জি গছ লগাইছোঁ কালি যোৱাকালি আনি। পিনে গোলাপ ফুল, জবাব ফুল, মধুৰিআম গছ, এইটো এটা ফুল। আৰু এইপিনে অলপ অলপ মচুন্দৰী লাগি আছে। কোনে কোনে মচুন্দৰী খাই পায় ভাল পায় ক'বচোন। মই আকৌ মচুন্দৰী বহুত বেয়া পাওঁ, চবতকৈ বেয়া শাক পিছতে মচুন্দৰী। এইটো এটা ফুল, এইটো মোৰ সেইদিনাখন লগাইছোঁ, সেইটো এটা সেয়া জবাব ফুল। মচুন্দৰী খাই মই বহুত বেয়া পাওঁ দেই। ধেন এইটো কি গুটি গম পাইছেনে নাই আপোনালোকে? বহুতে হয়তো চিনি পাব, বহুতে এইটো চিনি নাপাবও পাৰে। মহিলাসকলে কিন্তু চিনি পায় দেই। টেঙামৰা, টেঙামৰা, টেঙামৰা। এবাৰ টেঙামৰা জেলি বনাম, আৰু ৰেচিপিটো এইটো ইউটিউবৰ চেনেলত দিমেই আপলোড, জনা শুনা কথা। টেঙামৰা